মই চয়নিকা, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু এফালে দেখিছা, ভিডিঅ' আৰম্ভ কৰাৰ লগতে টকিবলৈ আৰম্ভ হ'লেই যাম। সেইটো আমি সকলো এনেকৈ যাবলৈ ওলাইছোঁ। ক'ত যাবলৈ ওলাইছোঁ আপোনালোকক কৈ থাকিম বাৰু। মোৰ ভিডিঅ'টো চাই থাকক শেষলৈকে। থিয় কৰাই দিম, তেতিয়া আমাক জলদি জলদি বেংকত কামবোৰ কৰাই দিব। সভানেত্ৰী আমাৰ মুখখন দেখাই দিব এইফালে। এয়া আমাৰ সভানেত্ৰী বাইদেউ, এগৰাকী সদস্য আগতীয়াকৈ আহি হাজিৰ। আমি উঠি উঠি আহি আছো সকলোখিনি। এনেকে ভৰি চাই বিষাই গৈছে নেকি? এই দাম ইমান বিজি, কথা সুধিলেও ক'ব নকয় দেই। এফালে সুধিছো ভৰি চৰি বিষাইছে নেকি? নকয়। বেংকৰ অলপ কাম হ'ল আৰু অলপ বাকী আছে। এতিয়া আমি চব ওলাই আহিলোঁ এনেকে। চব ঘৰা ঘৰি হ'বলৈ এইফালে ওলাই গ'ল। আমি চব ওলাই আহি গ'লোঁ, এতিয়া ঘৰলৈ যাম আৰু। নামি আহিলোঁ এয়া বিশালৰ ওচৰতে। এইখন ইয়াত মানে চাহ বহুত ধুনীয়া লাগে খাই, চাহ মিঠাইবোৰ। এয়া এইবিলাক আমাৰ সদস্যবোৰ আহি আছে চাহ খাবৰ কাৰণে। কিহৰ লগত চাহ খাব? চাহৰ লগত কি খাব সকলো দেখাই দিম বাৰু, আপোনালোকে চাই থাকিব দেই। আমি বহি গ'লোঁ, এতিয়া অৰ্ডাৰ দিছোঁ, অৰ্ডাৰ আহিব আৰু। হাতত উঠালি খাবলৈ। এফালে চিংৰা, এফালে বৰফি খাব। এই ক'বই নোৱাৰে এইবিলাকে। এফালে অকল পানীহে, বৃহস্পতি বা চিঙা টিঙা নাখায়। চিঙা নাপালোৱে আমি খাবলৈ কাৰণে। চাহ এটা খাই খাই ল'লোঁ আৰু এতিয়া আমি আকৌ ঘৰলৈ যাওঁ। এইফালে ইয়াত চিট নাই, চব আমি এনেকৈ গাড়ীত বহি ল'লোঁ। এতিয়া ঘৰলৈ যামগৈ আৰু ঘৰলৈ যোৱাৰ পিছত আৰু কি হয় বাকীখিনি আপোনালোকক দেখাই থাকিম, চাই থাকিব। আহি পালোহি আৰু সোণীয়ে কি কৰি আছে ঠিক নাই। এইফালে ভিতৰলৈ আহি দেখিলোঁ এয়া তাই শুই আছে আৰু এওঁ এইফালে মোবাইল চাই আছে। আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব।